আজি দেখাব লৈছোঁ আপোনালোকক এটা ধুনীয়া ফুল, মোৰ নতুন সংগ্ৰহ এই বছৰৰ লৰো পেটলাম ফ্লাৱাৰ। এয়া হৈছে লৰো পেটলাম, দেখিছে কিমান সুন্দৰ এটা ধুনীয়া ফুল। এৰিটো চাই ইয়াৰ পাতৰ বৰণটো সলনি হৈ থাকে। এতিয়া মোৰ ওচৰত একেটাই ফুল কিন্তু পাতৰ বৰণটো দেখি ভাবিব আপোনালোকে হয়তো নহয় বুলি। এয়া দেখিছে এতিয়া এইটো ঋতুত আমাৰ ৰাজ্যত আমাৰ দেশত এইটো পাতৰ বৰণ হৈছে, কিন্তু এইটো ঋতুত বেলেগ দেশত হয়তো পাতৰ বৰণ অলপ বেলেগ ধৰণৰ হ'ব পাৰে। যিহেতু ৱেডাৰ চাই ইয়াৰ পাতৰ বৰণটো সলনি হৈ থাকে। চাইনা আৰু জাপানত বেছি পৰিমাণে এই ফুলটো পোৱা যায়। খুব সুন্দৰ এটা ফুল। এই ফুল যেতিয়া ফুলে ঠাণ্ডা ঋতুত ফুলিব আৰু থোপা থোপাকৈ ফুলে, খুব সুন্দৰ ইয়াৰ ধুনীয়া ফুলটো। আনকমন, অলপ বেলেগ ফুলৰ সৈতে নিমিলে। ইয়াক মই বুচি কৰিবৰ কাৰণে ইয়াক এনেদৰে কাটি দিছোঁ যাতে গছজোপা বুচি হৈ পৰে, দেখিবলৈ বেছি সুন্দৰ লাগিব আৰু বেছি ফুল ফুলিব। ইয়াৰ পাতবিলাক দীঘল দীঘলকৈ, ব্ৰাঞ্চবিলাক দীঘল হৈ পৰাৰ কাৰণে ভাল লগা নাই, সেইকাৰণে মই এনেদৰে কাটি দিছোঁ। লৰো পেটলাম ফুল মোৰ এবছৰ নতুন সংগ্ৰহ। ইয়াক চাইনিজ ফিংগি বুলি কয়, চাইনিজ ফিংগি ফ্লাৱাৰ বুলি কয়। চাইনা আৰু জাপানত বেছি পৰিমাণে পোৱা যায়। খুব সুন্দৰ এটা ধুনীয়া ফুল, ইয়াক হেচ হিচাপে ব্যৱহাৰ কৰে। এতিয়া মই এই সৰু পটটোৰ পৰা আপোনালোকক এটা ডাঙৰ পটলৈ ট্ৰান্সপ্লাণ্ট কৰিম, ডাঙৰ পটৰ ৰুই দিম আৰু কি মাটি দিছোঁ কি সাৰ দিছোঁ আপোনালোকক দেখুৱাম। বেছি অসুবিধা নাই এই প্লাণ্টজোপা লগাবৰ কাৰণে। সেই পাতৰ গুৰিটোতে কোচা কোচাকৈ ফুল ফুলে, সেয়ে দেখুৱাইছোঁ মই আপোনালোকক। এয়া দেখিছে কিছুমান পাত পাতৰ বৰণটো বেলেগ আৰু কিছুমান পাতৰ বৰণটো বেলেগ হৈছে, এয়া দেখুৱাইছোঁ আপোনালোকক মই। দেখিছে সেই চকলেটি ৰঙৰ ব্ৰাটো বেছি ভাল লাগিছে, আৰু এইখিনি বাকীখিনি পাত অলপ বুঢ়া হৈ যোৱা পাতখিনি অলপ পাতৰ বৰণটো বেলেগ হৈছে, কোমলীয়াখিনি বেলেগ হৈছে। দেখিছে খুব সুন্দৰ, ঠাণ্ডা ঋতুত ফুলিব, তেতিয়া আপোনালোকক আকৌ দেখুৱাম মই। বহুত দিনৰ পৰা লম এই প্লাণ্টজোপা ঘৰলৈ আনিম আনিম ভাবি থাকোঁতেই গৈছিল, কাৰণ আগতে এই প্লাণ্টটো বহুত দাম লৈছিল, কেতিয়াবা 1000 কৈ 800 তলত নকৈ এই প্ৰায় দাম হয় ফুলটো, সেইটো কাৰণে মই অনা নাছিলোঁ আৰু এইবছৰ আনিছোঁ, কিন্তু ইমান বেছি দাম দি অনা নাই। যিহেতু প্লাণ্টজোপা সৰু আছিল, এয়া দেখিছে ফুচফুচীয়া মাটিখিনি ইমানেই মই ৰ'দত দি খুব সুন্দৰভাৱে মাটিবিলাক বনাই লৈছোঁ, আৰু যিহেতু ৰেগুলাৰ ৰ'দ দি আছে মাটি শুকুৱাইছোঁ। ইয়াত কেঁচুসাৰ আছে, কম পৰিমাণৰ ককপিট আছে, ককপিট নিদিলেও হয়, কেঁচুসাৰ আৰু মাটিৰ যিকোনো মাটিতে লগাব পাৰিব, কোনো অসুবিধা নাই। এই প্লাণ্টজোপা লগাবলৈ খুব সোনকালে গ্ৰোথটো হৈছে, মই বৰষুণতেই ৰাখোঁ সদায়। এয়া দেখিছে হেচ হিচাপে ব্যৱহৃত হয় চাইনা আৰু জাপানত, খুব সুন্দৰ লাগে দেখিবলৈ। এয়া দেখিছে মই পটৰ একেবাৰে তলিভাগত অলপ পচন সাৰ দিছোঁ, ইয়াক হেচ হিচাপে লগাব পৰা যায়। ইমান সুন্দৰ এইখিনি দেখিছে ফুলখিনি, কি খুব সুন্দৰ পিংক কালাৰৰ ফুলটো, খুব সুন্দৰ। নতুন গাৰ্ডেনাৰসকলক কৈছোঁ, যদি এনেধৰণৰ প্লাষ্টিক পটৰ পৰা প্লাণ্টজোপা যেতিয়া ফুলজোপা উলিয়াব, এনেদৰে চাৰিওফালে দি পটটো হেঁচা মাৰি দিব লাগিব। মই নতুনসকলক কৈছোঁ, এয়া দেখিছে খুব সহজতে ওলাই আহে পটটোৰ পৰা, পটটো হেঁচা মাৰি দিব, টেপা মাৰি দিলে ই সহজতে যিটো চেপত আছিল সেইটো চেপতে ওলাই আহিব, যাতে কষ্ট নাপায় সেইটোৰ প্ৰতি ধ্যান দিব। ৰ'দ বৰষুণ সকলো সহ্য কৰিব পাৰে, ৰ'দ বৰষুণতে ৰাখিছোঁ, আউটডোৰ প্লাণ্ট হয়, শীতকালীন ফুলিব, খুব সুন্দৰ লাগিব। পানী সদায় লাগে যদি বৰষুণ নিদিয়ে,
বৰষুণ দিলে বৰষুণৰ পানীয়ে পাই থাকে, ৰ'দ দিলে সদায় পানী দিব লগা হয়। বাগিচাৰ কাম বহুত বেছি বাঢ়ি যায় যেতিয়া ৰ'দ একেৰাহে দি থাকে, বহুত কষ্ট হয়, পানী দিওঁতে দিওঁতে ভাগৰি পৰোঁ।